চুলি তুলি আল বাল হৈ গৈছে ৰাজনীতি কৰি ৰাজনীতি চাব কিন্তু দেই ইমান দিগদাৰ কৰিব আপোনাৰ টাইম আহেগা আজি অলপ মদ খাই দিলো মই সঁচা কথা কৈছো কিবা কথাত খং উঠিলে তই মোক মন্ত্ৰমুগ্ধ কৰি দিলি কালি পবিত্ৰতা এটা জমনি কথা আছিলে মোক আহোঁতে কৈছিলে এবাৰ ক'ব নেকি সি আহি কি কৰিলে সি দেখিছে ক'তো নেটৱৰ্ক নাই সি মস্ত বাঁহডাল লৈ আহিছে আহি ওপৰত মোবাইলটো বান্ধি এনেকে পুতি দিছে বোলো কি কৰিছ কৈছো মিছ কল কেইটা পাম পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল কিন্তু হৈছে বাল আৰু এই পৰিৱৰ্তন হোৱালৈকে আমি বালৰো জীয়াই নাথাকো কেলা এইটো আজব চশমা মই নিজে বুজি পোৱা নাই আজিলৈকে এইটো কেনেকুৱা ধৰণৰ চশমা কোনে দিলে এইটো কোনে ডিজাইন কৰিলে কিন্তু দেখিবলৈ ভাল দেখিলে গ্লাছ আছে যেন লাগে কিন্তু গ্লাছ চাছ একো নাই মই মানুহক এনেই মুচি পেলাই দেখুৱাই এনেই এনেকে গ্লাছ আছে বুলি ভাবে ওচৰ আহিলে দেখি গ্লাছ চাছ নাই আচলতে ব্ৰেইনৰ লকটো ইয়াত আছে খজুৱাই দিলে দাদা পাউট কৰি দিয়কচোন সেইটোও কয় কিছুমান প্ৰথম পাউটটো কি বস্তু তাৰপিছত গম পালো মুখখন জোঙা কৰি দিব লাগিব তুমি আকৌ ইয়াৰ নামটো বেলেগ দিছিলা নহয় চেলফি এইবিলাক লৈ নাহিবি তুমি যে কলি কলি কৈ থাকে তাই নেকি বোলে তাই মই তাই কৈছো চা তই কিমান ফেমাছ হে মোৰ এটা শব্দই তোক ফেমাছ কৰি দিছে কলি সাজন কি আঁখো মে প্যাৰ দিলবৰ তুঝে মিলনে কো নরে নরে বেকরার देखा है पहली बार साजन की आंखों में प्यार जीवन है घूरी बड़ दुख